হাই ই ককচালৈ তোমালোক সকলোকে স্বাগতম প্ৰিয় ছাত্ৰ ছাত্ৰীসকল মই শ্ৰী পুণ্যব্ৰত বৰদলৈ আজি আমি সপ্তম শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ প্ৰথম পাঠটি পঢ়িবলৈ ওলাইছোঁ প্ৰথম পাঠটিৰ নাম হ'ল তেজেৰে কমলাপতি এই পাঠটিৰ ৰচক শ্ৰী শ্ৰী মাধৱদেৱ ই এটা বৰগীত বৰগীতৰ বিষয়ে তোমালোকে অলপ হ'লেও জানা শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱে লিখা গীতসমূহক বৰগীত বোলা হয় বা এই বিষয়ত আমি আৰু অকণমান জানো আহাচোন পাঠটোৰ পঢ়াৰ আগতে পাঠটো বৰগীতটো পঢ়াৰ আগতে আমি অলপমান বৰগীতৰ বিষয়ে জানো আহাচোন বা এই পাঠটোৰ বিষয়ে জানো আহাচোন এই পাঠটোত আমি শিশু শ্ৰীকৃষ্ণৰ বাল্যকালৰ বৰ্ণনা পাম শিশু শ্ৰীকৃষ্ণক মাক যশোদায়ে কেনেকৈ কোৱা পাতিৰ পতা উঠাইছিল সেই বিষয়ে এই বৰগীতটোত উল্লেখ আছে আৰু এই বৰগীতটো এক গ্ৰাম্য জীৱনৰ লগত জড়িত বা সেই সময়ত শ্ৰীকৃষ্ণ থকা ঠাইখন গকুলৰ বৰ্ণন পোৱা যায় অলপ অলপ এই বৰগীতটোত আমি কিছুমান কি দেখিছোঁ সৰু সৰু ল'ৰা দেখিছোঁ এই ল'ৰাকেইটাই কি কৰিছে গৰু চৰাবলৈ যাব ইয়াত গৰু দেখিছোঁ ইয়াত মৌৰা চৰাই দেখিছোঁ মৌৰা চৰাই বা ময়ুৰ পক্ষে দেখিছোঁ আৰু গৰু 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 চৰাবলৈ যাওঁতে গৰখীয়া ল'ৰাই কেনেদৰে যায় তাৰ অলপ অলপ বৰ্ণনা আমি চিত্ৰখনৰ জৰিয়তে গম পাইছোঁ এতিয়া আমি বৰগীতটো কেনেকুৱা হ'ব সেই বিষয়ে অলপ আলোচনা কৰোঁ আহা তো আমি ইতিমধ্যে গম পাইছোঁ যে এইটো বৰগীতৰ নাম তেজেৰে কমলাপতি আৰু এই বৰগীতটো কি হয় পুৱা গোৱা বৰগীত বুলি কৈছে এই বৰগীতটো আমি কেতিয়া গাব লাগিব পুৱা পুৱা গাই এই বৰগীতটো এতিয়া এই বৰগীতটো ৰাগ হ'ল শ্যাম বৰগীতসমূহ গোৱাৰ কিছুমান ৰাগ থাকে এই বৰগীতটো গোৱাৰ তেজেৰে কমলাপতি বৰগীতটো গোৱাৰ ৰাগ হ'ল শ্যাম শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱে ৰচনা কৰা বৰগীতসমূহ অসমীয়া সাহিত্যৰ অমূল্য সম্পদ কি বুলি কৈছে শ্ৰী শ্ৰী মাধৱদেৱ আৰু তেওঁৰ গুৰু শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা বৰগীতসমূহ অসমীয়া সাহিত্যৰ অমূল্য সম্পদ কোনো তুলনা কৰিব নোৱাৰি এইবোৰ অতুলনীয় সম্পদ বুলি কৈছে এই বৰগীতসমূহ সত্ৰ নামঘৰ আৰু অসমীয়া সমাজত প্ৰচলিত হৈ আহিছে এই বৰগীতসমূহ সত্ৰ নামঘৰ আৰু সম্পূৰ্ণ অসমীয়া সমাজত প্ৰচলিত হৈ আহিছে শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱে ৰচনা কৰা বৰগীতসমূহ সত্ৰ নামঘৰ আৰু অসমীয়া সমাজৰ মাজত চলি আহিছে বুলি কৈছে গীতসমূহত সাধাৰণতে ৰামকৃষ্ণৰ জীৱনলীলা বিষয়ক চিত্ৰ প্ৰতিফলিত হয় যদিও প্ৰাকৃতিক বৰ্ণনা জনজীৱনৰ ছবি মাতৃস্নেহৰ প্ৰকাশ আৰু কৃষ্ণৰ শৈশৱ কালৰ নানান চিত্ৰ প্ৰকাশ পায় প্ৰথম কথাটো হ'ল বৰগীতসমূহ শ্ৰীৰাম আৰু শ্ৰীকৃষ্ণক লৈ ৰচনা কৰা হৈছে আৰু এই শ্ৰীৰাম আৰু শ্ৰীকৃষ্ণৰ লীলাসমূহ এই বৰগীতত বৰ্ণনা কৰা হৈছে তাৰ লগতে এই বৰগীতসমূহত আমি কি দেখা পাওঁ প্ৰাকৃতিক বৰ্ণনা প্ৰকৃতিৰ বিষয়েও বৰ্ণনা পাওঁ জনজীৱনৰ ছবি এইটো বৰগীততো আমি জনজীৱনৰ ছবি দেখা পাম যে গুলত ৰাতিপুৱা সময়ত কেনেকুৱা এটা পৰিস্থিতি হয় কেনেকুৱা এটা পৰিৱেশ হয় সেই কথাটো এই বৰগীতটোত আমি দেখা পাম তেনেদৰে মাতৃস্নেহ মাতৃস্নেহা শ্ৰীকৃষ্ণৰ মাক যশোদাই কেনেদৰে শ্ৰীকৃষ্ণক মৰম কৰে কিদৰে তেওঁক লালন পালন কৰে এই সকলো কথা আমি বৰগীতসমূহত দেখা পোৱা আৰু তাৰ লগতে শ্ৰীকৃষ্ণৰ শৈশৱ কালৰ বৰ্ণন খুব সুন্দৰভাৱে সজীৱভাৱে এই বৰগীতবোৰত দেখা পোৱা যায় এই পাঠত এটি ভাবর আভাস পাবাহ আমি এই যে বৰগীতটো পড়িম মিতিয়া। তেজেৰে কমলাপতি কমলাপতি বৰগীতটোত আমি এই কথাখিনিও পাম এতিয়া আমি পোনে পোনে বৰগীতটোলৈ যাওঁ আহাচোন ধ্রুং তেজেৰে কমলাপতি এতিয়া কি আহিব আমার ধ্রুং আহিছে প্রথম প্রথম কি বুলি আৰম্ভ হয়েছে তেজেৰে কমলাপতি পৰভাতে নিন্দৰী চান্দমুখ পেখু উথৰে গোবিন্দ ইয়াত কথাখিনি কৈছে শ্ৰীকৃষ্ণৰ মাক যশোদাই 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 কৈছে কথাখিনি কৈছে তেজেৰে কমলাপতি পৰভাতে নিন্দ তেৰী চোবিন্দ বুলি কলেখ কৈছে যশুদাই কাক কৈছে শ্ৰীকৃষ্ণ মানে শ্ৰীকৃষ্ণ আমি ছবিটোত কেনেকুৱা দেখিছো শুই আছে মানে ৰাতিপুৱাৰ সময় শ্ৰীকৃষ্ণক মাক যশুদাই জগাইছে উঠা বাচা উঠা কি বুলি কৈছে ত্যাগ কৰা কমলাপতি কমলাপতি মানে হল লক্ষীপতি বা বিষ্ণু হে বিষ্ণু হে শ্রীকৃষ্ণ হে লক্ষীপতি কি করা তুমি ত্যাগ করা তেজরে তেজরে মানে হল ত্যাগ করা যে তুমি নিন্দ নিন্দ বুলি কৈছে নহয় টোপনি ত্যাগ কৰা কাক কৈছে শ্ৰীকৃষ্ণক কৈছে কোনে কৈছে যশুদাই কৈছে যে তুমি ৰাতিপুৱালে প্ৰভাতে মানে হল পৰভাতে মানে হল প্ৰভাত বা পুৱা অৰ্থাৎ যশুদাই শ্ৰীকৃষ্ণক কৈছে হে শ্ৰীকৃষ্ণ উঠা রাতে পালে তোমালক ও মা দেওতায় রাতে জগায় নেই পাতির বিচনার পর উঠি জগায় তো তোরে শ্রীকৃষ্ণক মাক যশুদায় মরমতে জগাইছে তেরি চান্দমুখ পেখু উঠরে গোবিন্দ তোমার ছাঁদ চান মানে হল কি চন্দ্র জোন তোমার চন্দ্ৰমাৰ দৰে চন্দৰ দৰে মুখখন চাওঁ পেশু মানে চাওঁ দেখো মানে পেশু মানে হল চাওঁ মই তোমাৰ মুখখন চাওঁ সেই গোবিন্দ গোবিন্দ মানে আকৌ কোন গোবিন্দ মানেও হল গোবিন্দ মানেও হল শ্ৰীকৃষ্ণ শ্ৰীকৃষ্ণক গোবিন্দ বুলিও কয় বিভিন্ন নাম আছে তেখেতৰ ত তেওঁক মাকে জগাই কৈছে যে সেই গোবিন্দ উঠা তোমাৰ মুখখন মই চাওঁ এইখিনিলৈকে এই কথাটো আৰু ঢোংটো কি হয় ঢোং মানে ঢোৰা গীতৰ দোহাৰ এই বৰগীতটোত বৰগীতটো যেতিয়া আমি গাই যাওঁ তেতিয়া মাজে মাজে এই দুটা লাইন দোহাৰ হয় মানে বাৰে বাৰে আকৌ গায় তেজৰে কমলাপতি পৰভাতে নিন্দ তেৰী চান্দমুখ পেখু উধৰে গোবিন্দ এনেকে মাজে মাজে গাই যাব তাৰ পিছত কি আছে চাওঁ পদ আহিলে ৰয়নী বিদূৰ দিশ ধৱলী বৰণ তিমিৰ ফেৰিয়া ৰাজণ ৰয়নী বিদুৰ দিশ ধৱলী বৰণ তিমিৰ ফেৰিয় বাজ ৰবিৰ কিৰণ এইবাৰ কি কৈছে যশুদায়ে কৈ আছে শ্ৰীকৃষ্ণ যে ৰয়নী ৰ বহল হল ৰাতি ৰাতি কি হল ৰজনী ৰাতি দূৰ হল দূৰ হৈ গল মানে ৰাতি দূৰ হল মানে কি ৰাতিপুৱা হল আন্ধাৰ দূৰ হৈ গল ৰাতিপুৱা হল ৰজনী শেষ হল এতিয়া কি হল পুৱা হল পুৱা হলে কি হ'ল তুমি উঠা পুৱা হল এনেকে মাক যশুদাই শ্ৰীকৃষ্ণ কৈছে ধ ধবলী বৰণ এতিয়া কি হৈছে পুৱা হল তেতিয়া ধবলী বৰণ হল ধবলী মানে বগা মানে পুৱা কি হয় ৰাতি আন্ধাৰ হৈ থাকে ৰাতি আন্ধাৰ হয় আৰু পুৱা হলে পোহৰ হয় পুৱা হলে পোহৰ হয় পোহৰ কেনেকুৱা বগা হয়নে আন্ধাৰ কলা আমি নেদেখো একো নেদেখো পোহৰত আমি বগা ফটফটীয়াকৈ সকলো দেখা পাওঁ সেই কৈছে যে এতিয়া চাৰু দিশে চাৰু দিশে কি হৈ গৈছে ফটফটীয়াকৈ বগা হৈ গৈছে মানে পোহৰ হৈ গৈছে সেইটো কৈছে তিমিৰ ফেৰিয়া বাজ ৰবিৰ কিৰণ এইবাৰ কি বুলি ক'লে তিমিৰ ফালি তিমিৰ মানে তিমিৰ মানে হ'ল আন্ধাৰ তিমিৰ মানে হ'লো আন্ধাৰ এতিয়া কি হ'ল যে তিমিৰ ফালি ৰবিৰ কিৰণ ওলাই আহিছে ৰবি মানে ৰবি মানে হল ৰবি মানে সূৰ্য সূৰ্য ৰবি বেলি বেলি এতিয়া বেলিটো কেতিয়া ওলাই ৰাতিপুৱা ওলাই ত বেলি ওলোৱাৰ লগে লগে কি হয় আমাৰ চাৰিওফালে পোহৰ হৈ যায় ত সেই কথাটোৱে কৈছে যে ৰবিয়ে আন্ধাৰ ফালি তিমিৰ ফালি আন্ধাৰ ফালি ওলাই আহিছে আৰু চাৰিওফালে চাৰিওফালে কি কৰিছে পোহৰ বিলাই দিছে তাৰপিছত শত পত্ৰ বিকশিত ভ্ৰমৰ উৰাই ব্ৰজবধূ দধি মঠে টুৱা গুণ গাই এইবাৰ কি কলে আকৌ শতপত্ৰ শতপত্ৰ মানে হল শতপত্ৰ মানে হল পদুম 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 ফুল পদ্ম পদুম পংকজ বিভিন্ন নামেৰেদি আমি মাতো পংকজ এই পংকজ পংকজে কি হল বিকশিত হৈছে মানে পদুম ফুল ফুলি উঠিছে পদুম ফুলৰ কলিবোৰ বিকশিত হৈ ফুলি উঠিছে ৰমৰ উৰাই তাৰপিছত সেই বিকশিত পদুম ফুলত কি হৈছে বিকশিত পদুম ফুলত কিছুমান ঘোমোৰা ভোমোৰা আহি পৰিছে ফুলৰ ৰস খাবলৈ শুহিবলৈ সংগ্ৰহ কৰিবলৈ কোনে ভোমোৰা ভ্ৰমৰ মানে হল ভোমোৰা কত আহিলে নতুনকে ৰাতিপুৱা যেতিয়া পদুম ফুলবোৰ বিকশিত হৈ ফুলিবলৈ আৰম্ভ কৰিলে তাতে আহি ভোমোৰাবোৰে কি কৰিছে মৌ শুহিবলৈ ধৰিছে ব্ৰজ বধু দধি মঠে তোৱা গুণ গাই তাৰপিছত কি কলে আকৌ ব্ৰজবধূ ব্ৰজৰ যিসকল মহিলা আছে বোৱাৰী আছে ব্ৰজৰ মহিলাসকলে কি কৰিছে দধি মঠিছে দধি মঠিছে কোনে ব্ৰজবধূসকলে আৰু কি কৰি বহু দধি মঠি আছে তোৱা গুণ গাই তোৱা মানে হল তোৰ তোমাৰ ত ভোমোৰা পৰিছে পদুম ফুলত পদুম ফুল বিকশিত হৈ ফুলি উঠিছে ভোমোৰা পৰিছে আৰু ইফালে ব্ৰজবধূসকলে কি কৰিছে ব্ৰজবধসকলে তোৱা গুণ গাই দধি মঠি আছে তোমাৰ গুণ গান কৰি দধি মঠি আছে কোনটো সময়ত ৰাতিপুৱা যেতিয়া মাক যশুদাই শ্ৰীকৃষ্ণক জগাই আছে পৰিৱেশটো তেনেকুৱা হৈছে সেই সময়ত গকুলৰ সেই পৰিৱেশ জনজীবনের ছবি আমি ই দেখা তার তারপর দাম সুদাম লয়া নাম হের দেখো উঠিয়া আখিল বাম দাম সুদাম সেব তোমার লগরিয়া শ্রীকৃষ্ণ লগরিয়া দাম সুদামা তো এই কি কি ডাকে তেৰি তে নাম মানে ডাকে মানে হল মাতে ডাকে মানে হল মাতে কার নাম লই তেরি তেরি মানে হল তোমার তোমার নাম লই কাক মাতে তেরি লয়া নাম মানে কি বলি কৈছে দাম সুদামি আহি কৈছে ও শ্রীকৃষ্ণ ও গোবিন্দ এনেকে মাতিছে মাতি পেলাই যে আমি যাব লাগে গরু চড়াবলে যাব লাগে রাতে কত যাব এটা গরু চাবলে চাম আমি পাম তো তেৰীলয়া নাম দাম চুদামে ঘৰৰ তোমালোকে যেতিয়া ক'ৰবাত খেলিবলৈ যোৱা খেলিবলৈ যালে কি হয় গ'লে তোমালোকে তোমালোকৰ লগৰীয়াবিলাকৰ পদূলি মুখে মুখে গৈ কি কৰা ঐ আমুক ঐ দামুক ওলাই আমি যাওঁ খেলিবলৈ দেৰি হ'ল হয়নে এনেকুৱা বা স্কুললৈ ওলাই আহিছা এই ইটোক মাতিছা সিটোক মাতিছা এনেকৈ আহি একেলগে তোমালোক যোৱা লগৰীয়াবোৰ তো এই কথাটো আমি শ্ৰীকৃষ্ণৰ ক্ষেত্ৰতো পাইছোঁ দাম চুদাম কোন হয় শ্ৰীকৃষ্ণৰ লগৰীয়া সখী এতিয়া হেৰ দেখি উঠিয় আশিল বলৰাম তেওঁলোকক দেখি সেই শুনি দেখি শুনি বলৰাম শ্ৰীকৃষ্ণৰ জ্যেষ্ঠ ভাতৃ বলৰামো উঠি আহিলে বিচনা পাতি এৰিলে তেওঁ তাৰপিছত আশিল মানে হল আহিল বলৰামো কি হল উঠি আহিলে বিছনা পাতি এর আলে কিন্তু শ্রীকৃষ্ণ শুই আছে মাকে যখন জগাই আছে পরিস্থিতি তো আছে পরিবেশ তো আছে এনেকা হয়েছে তুমি উঠাই নাই কি হব বাকিবা এনেকা পরিস্থিতি হয়ে আছে পরিবেশ হয়ে আছে তারপর নন্দ গেল বাথানে গোয়াল গেল পাল সুরভি সারিতে লাগে উথরে গোপাল এটি শ্রীকৃষ্ণ দে বাথানে গ'ল বাথানে মানে হ'ল য'ত গৰুবোৰ ৰাখে গোশালা গোশালাও লিখিব পাৰো আমি বা গোহালি য'ত গৰুবোৰ অকণমান দূৰত ৰাখে সেই তালে গ'ল য'ত গৰুবোৰ বান্ধি থয় ৰাতি বান্ধি থৈছে সেই তালে গল কোন গ'ল নন্দ গ'ল নন্দ কোন শ্ৰীকৃষ্ণৰ পিতৃ ত' সেই গোৱালৰ সমাজখনত সেই গোৱালখিনি কি হ'ল গোৱাল গেল পাল গোটেইখিনি সকলো গুচি গৈছে কত গৈছে মানে গৰু চৰাবলৈ যাব এতিয়া গৰুবোৰ বান্ধি থোৱা আছিলে ৰাতিপুৱা খুলি লৈ যাব লাগিব সুৰভি চাৰিতে লাগে উথৰে গোপাল মাকে কৈছে যশুদাই যে সুৰভিক চাৰিব লাগে মানে সুৰভিক চৰাব লাগে কত ঘাঁহ খুৱাবলৈ নিব লাগে সুৰভি মানে হল সুৰভি মানে হল কামধেনু কামধেনু এনেকুৱাই এজনী গাই গৰু তাইক যি ইচ্ছা যি বিচৰা সেইটোৱেই পায় সেই বিষয়ে তোমালোকে পিছত জানিবা কামধেন্দ বিষয়ত কিন্তু এতিয়া কি হৈছে তোমাৰ কামধেদু গৰুজনী গৰু গাইজনী কি কৰিব লাগে চৰাবলৈ যাব লাগে সেইকাৰণে তুমি উঠা গোপাল এইবাৰ কি পালো আমি শ্ৰীকৃষ্ণৰ আন এটা নাম কৃষ্ণৰ আন এটা নাম কি পালো গোপাল পালোঁ আমি গোপাল গোপালক কৈ আছে যশোদাই যে গোপাল তুমি উঠা তুমি ক'ত যাব লাগে গৰু চৰাবলৈ যাব লাগে সুৰভিক চৰাবলৈ যাব লাগে কাম ধেনুক চৰাবলৈ যাব লাগে তাৰপিছত এতিয়া যেতিয়া স্কুললৈ তোমালোক আহা টিফিন লৈ আহা কেতিয়াবা কিছুমানে টিফিন লৈ আহা বা স্কুলত মিড ডে মিল খোৱা যি নহওক কিন্তু টিফিনো লৈ আহা কেতিয়াবা কোনোবাই ত' তেনেকৈ গৰু চৰাবলৈ যাওঁতে সেই গৰখীয়া ল'ৰাবোৰে কি কৰিছিলে ক্ষীৰ লবনো লৈ গৈছিলে ক্ষীৰ লবনো লৈ যায় শিংগা বেত বেনো তাৰপিছত কি হয় বাঁহী লৈ যায় মানে গৰু চৰাবলৈ প্ৰয়োজন যিখিনি বস্তুৰ লগতেও তেওঁলোকে কিছুমান সেই সময়খিনি কটাবলৈ কিছুমান বস্তু লৈ যায় শিংগা লৈ যায় শিংগা আৰু তেওঁলোকে কি কৰে সকালে মেলুয়া বৎস হাম্বালাও ধেনু এতিয়া গৰু গাইবোৰ যেতিয়া বান্ধি থোৱা থাকে তেতিয়া যেতিয়া দেৰি হৈ গৈ থাকে পোহৰ হৈ আহি থাকে তেতিয়া কি কৰে এই পোৱালীবোৰে মাকবোৰে চিঞৰিবলৈ আৰম্ভ কৰে হাম্বালাওৱে হাম্বালাওৱে মানে হেম্বেলু গৰু গায়ে হেম্বেলোৱাটোক কৈছে ত' কি হৈছে চকালে মেলুয়া বৎস হাম্বালাও ধেনু এই গৰুৰ বস্যবিলাকে পোৱালিবিলাকে কি কৰিছে মাকৰ ওচৰলৈ যাব মাকে গাখীৰ খুৱাব তেওঁলোকক তাহাঁতক তো সেই পৰিস্থিতিটো গাইজনীয়ে হেমবেলিয়াইছে পোৱালিটো দৌৰি দৌৰি গৈছে এই গোটেই বস্তুবিলাক একদম ধুনীয়াকৈ এটা পৰিৱেশ এক বাতাৱৰণ আমি দেখা পাইছোঁ ছবি এক স্পষ্ট ছবি যেন আমাৰ আগত চকুত ভাহি পৰিছে চিত্ৰণটো মানে এতিয়া চকালে মানে হল ৰাতিপুৱা আমি সকালে সকালে মানে হল সকালে মানে হল ৰাতিপুৱা কোৱা ত এতিয়া গৰু বিলাকে সেই ৰাতিপুৱাই কি কৰিছে চিঞৰিবলৈ ধৰিছে মানে তেওঁলোকৰ সেই গৰুকেইটাৰ কি হৈছে ভোক লাগিছে চাগে তেওঁলোক যা তাহাঁতক লৈ যাব লাগে রসী বান্ধি লাগে তো এই গোটেই পরি দেখা হয়েছে ইয়াত লবণু মানে মাখন ক্ষীর মানে পায়স তো ক্ষীর মানে ক্ষীর মানে হল পায়স লবণু মানে হল মাখন বেণু মানে বাহি এই ধেনু মানে ক্ষীরতী গায় এই গোটেখিনি আমি বুঝি পাইছো যে এতিয়াৰ পৰিস্থিতিটো কি হৈছে ক্ষীৰ লবনো লৈ গৰখীয়া শ্ৰীকৃষ্ণৰ লগৰীয়াবিলাক ওলাইছে ইতিমধ্যে গৰুবোৰে কি কৰিছে চিঞৰিছে যাব তাহাঁতিও যাব মানে তাহাঁতক ৰাতিপুৱা দেৰিলৈকে বান্ধি থ'লে তেনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰে তেওঁলোকে চি গৰুবোৰে চিঞৰিবলৈ ধৰে তো সেই হাম্বেলিয়াইছে তো এই গোটেই পৰিস্থিতিটো আমি দেখা পাইছোঁ তাৰপিছত কহয় মাধৱ মাই কিনো তপসীলা ত্ৰিজগত পতিহৰি ৰাখুৱাল পাইলা এতিয়া মাধৱৰ মাই মাধৱ আকৌ এইবাৰ পালো আমি শ্ৰীকৃষ্ণৰ আন এটা নাম আমি এইবাৰ পালো কি মাধৱ মাধৱক কি কৈছে মাধৱৰ মাই মাধৱৰ মাই কোন যশুদা য'ত যশুদাক কথা কৈছে যে কহয় মাধৱ মাই কিনো তপস্বলা ত্ৰিজগত প্ৰতি হৰি ৰাখাল পাইলা প্ৰথম কথাটো হ'ল ৰাখুৱাল পালো আমি ত্ৰিজগত মানে স্বৰ্গ মত্য আৰু পাতাল স্বৰ্গ মত্য পাতালৰ প্ৰতি হা স্বৰ্গ মত্য আৰু পাতাল এই পাতাল এই তিনিও জগতৰ স্বামী এই ত্ৰিনো জগতৰ স্বামী কোন হল শ্ৰীকৃষ্ণ মাধৱ শ্ৰীকৃষ্ণ মাধৱ কাৰ পুতেক যশুদাৰ পুতেক সেই যসুদা তুমি কি তপস্যাৰ বলত কি তপস্যা কৰি কি পালা তিনি জগতৰ ত্ৰিজগত ত্ৰিজগতৰ ত্ৰিজগতৰ প্ৰতীক পালা স্বামীক পালা মালিকক পাইছা ত্ৰিজগতৰ পতি মালিক স্বামী কেনেক ৰূপত পাইছা ৰাখুৱাল ৰাখুৱাল ৰূপত পাইছা ৰাখোৱাল মানে সেই ত্ৰিজগতৰ পতিক সাধাৰণ গুৰু ৰখীয়া হিচাপে পাইছা তুমি কি তপস্য়া কৰি এই ধন লাভ কৰিছা এই পুণ্য লাভ কৰিছা সেই কথাটো শ্ৰী শ্ৰী মাধৱদেৱে ভক্তিত গদ গদ হৈ তেওঁ মনতে প্ৰশ্ন উদয় হৈছে ত্ৰিজগতৰ প্ৰতি গোপালক শ্ৰীকৃষ্ণক মাধৱক তুমি কি তপস্যাৰ বলত পালা এই বুলি কৈছে এই বৰগীতটোত আমি কি দেখা পাইছো যে জনজীৱন মাকৰ পুতেকৰ প্ৰতি মৰম বাৎল্য প্ৰেম বা শিশু শ্ৰীকৃষ্ণৰ লীলা আমি গোটেইখিনি দেখা পাইছোঁ তাৰপিছত আমি এতিয়া এই বৰগীতটো যে পঢ়িলোঁ এই বৰগীতটো যে আমি আলোচনা কৰিলোঁ এই বৰগীতৰ লগত জড়িত দুটামান আমি মূল্যায়ন কৰিম মূল্যায়নৰ প্ৰথম মূল্যায়নটো হ'ল আমাৰ যে শ্ৰী শ্ৰী মাধৱদেৱৰ জন্ম কোন ঠাইত হৈছিল শ্ৰী শ্ৰী মাধৱদেৱৰ জন্ম কোন ঠাইত হৈছিল উত্তৰটো আমি লিখিব লাগিব এনেকৈ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্ম উত্তৰ লখিমপুৰ জিলাৰ নারায়ণপুরের ওর লেটেকু পুখুরী নামর ঠাইছিল শ্রী শ্রী মাধবদেবর জন্ম উত্তর লক্ষিমপুর জেলার নাৰায়ণপুৰৰ ওচৰৰ লেটেকুপুখুৰী নামৰ ঠাইত হৈছিল দুই নম্বৰ মূল্যায়নটো হ'ল মহাপুৰুষজনৰ পিতৃ মাতৃৰ নাম কি আছিল মহাপুৰুষজনৰ শ্ৰী শ্ৰী মাধৱদেৱৰ পিতৃ আৰু মাতৃৰ নাম কি আছিল উত্তৰটো লিখিম আমি গোবিন্দগিৰি আর মনোরমা শ্ৰী শ্ৰী মাধৱদেৱৰ পিতৃ আর মাতৃৰ নাম কি আছিল গোবিন্দগিৰি আর মনোরমা মরমর ছাত্র ছাত্ৰীসকল আমি তেজেৰে কমলাপতিৰ এই পাঠটি এই বৰগীতটিৰ প্ৰথম অংশ আজি আমি আলোচনা কৰিলোঁ এই প্ৰথম অংশত আমি বৰগীতটোত থকা ভাব আমি সুন্দরভাবে গম পালোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি বৰগীতটো আলোচনা কৰিলোঁ আমি এই পাঠৰে দ্বিতীয় অংশ লৈ আকৌ তোমাৰ লোকৰ মাজলৈ আহিম ধন্যবাদ